नमस्कार ए मुहूर्त आन एक खबर लो एखन राज्यत आयुष्मान कार्ड निर्माण नाम लाख लाख टका सरलुकी करार अभियोग उत्थापन हैछे। गतिके सकलो राइज सावधान हो क्यनो फुआ पासवर्ड बिलाई पुरिछे एकांश दुष्ट चक्रय आयुष्मान कार्डर नाम लाख लाख टका संग्रह करिछे दुष्ट चक्रय आरु हुजाई जिलात बहु युवकर परा धन लई दिसिल भुआ पासवर्ड एटा दुष्ट चक्रर विरुद्धे गुरुतर अभियोग उत्थापन हैछे आरु एकांश एजेंटर विरुद्धे ए अभियोग उत्थापन हैछे। एकांश युवकर परा लाख लाख टका जालियती करि तेओलुके संग्रह करिछे आरक्षीर जालत इतिमध्ये तिनिजनक युवक परिछे आरु ए युवक केजन हैछे आब्दुल करीम आख्तार हुसैन रकिबुल इस्लाम তিনিজনৰ পৰা আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে বহু সামগ্ৰী আৰু জব্দকৃত সামগ্ৰীসমূহ হৈছে ভুৱা প্ৰেছ কাৰ্ড ৱেব পৰ্টেলৰ লগো লেপটপ আৰু কেইবাটাও মোবাইল জব্দ কৰিছে এই তিনিগৰাকীৰ পৰা। দবকা আৰক্ষীয়ে তিনিওকে নিজৰ জিম্মাত ৰাখি ইতিমধ্যে মাৰাথান জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। এটা ডাঙৰ খবৰ এয়া আয়ুষ্মান কাৰ্ডৰ নামত লাখ লাখ টকা সংগ্ৰহ কৰিছে একাংশ দুষ্ট চক্ৰই। সমগ্র রাজ্য রাজ্যবাসীর বাবে এটা অনুরোধ, সাবধান হোক সকলে। এই ঘটনা হুজাই জেলাত সংঘটিত হয়েছে। হুজাই বহু যুবকর পৰা এনে ধরনের একাংশ এজেন্টে লাখ লাখ টাকা সরলুকি করেছে। আমার সতীর্থ সাংবাদিক জেনিপ জেরি আমালে এই খবর প্রেরণ করেছে। ইতিমধ্যে আরক্ষীর জালত তিনিজনক যুবক পড়েছে আর এই আরক্ষীর জালত পড়া তিনিজন যুবক হয়েছে আব্দুল করিম আখতার হুসেন রকিবুল ইসলাম। তিনিজনের পৰা বহু সামগ্রী উদ্ধার জব্দ করেছে আৰক্ষীয়ে আৰু ইতিমধ্যে তেওঁলোকক আৰক্ষীয়ে জেৰা মাৰাথান জেৰা অব্যাহত ৰাখিছে। ৱেব পৰ্টেলৰ লগো ভুৱা প্ৰেছ কাৰ্ড লেপটপ আৰু কেইবাটাও মোবাইল জব্দ কৰিছে। এয়া আপোনালোকে দেখিবলৈ পাইছে দৃশ্যাংশ। দৃশ্যাংশই কেতিয়াও মিছা কথা নকয় আৰু লেপটপ আদি তেওঁলোকৰ পৰা উদ্ধাৰ কৰা হৈছে, জব্দ কৰা হৈছে আৰু এখন বাহন দেখিবলৈ পোৱা গৈছে। আৰু এনেধৰণে এই দুষ্ট চক্ৰটোৱে আয়ুষ্মান কাৰ্ডৰ নামত লাখ লাখ টকা এনেধৰণে হুজাইৰ জিলাৰ বহু যুবকৰ পৰা ধন লৈ তেওঁলোকক ভুৱা পাছৱৰ্ড দিছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু ভুৱা প্ৰেছ কাৰ্ড লৈ ৱেব পৰ্টেলৰ লগো লৈ মোবাইল ফোন আৰু লগতে লেপটপ এনেধৰণে এইসমূহ সামগ্ৰী লৈ তেওঁলোকে ঘূৰি ফুৰিছিল আৰু তাৰ পাছতে আৰক্ষীৰ জালত পৰিছিল। অভিযোগ অনুসৰি তেওঁলোকে এই আব্দুল করিম আখতার হুসেন রকিবুল ইসলাম নামৰ এই যুৱক তিনিজনে এনেধৰণে একাংশ যুৱকৰ পৰা বহু টকা জালিয়তিৰে হৰকাই তাৰ পাছত তেওঁলোকক ভুৱা আয়ুষ্মান কাৰ্ডৰ ভুৱা পাছৱৰ্ড দিছিল আৰু আয়ুষ্মান কাৰ্ডক লৈ এতিয়া এইসকলে হেতালি খেলা দেখিবলৈ পোৱা গৈছে। লাখ লাখ টকা সংগ্ৰহ কৰিছে কৰাৰ অভিযোগ উত্থাপন হৈছে এইসকলৰ বিৰুদ্ধে ভুৱা আয়ুষ্মান কাৰ্ড প্ৰস্তুত কৰাৰ নামত। আৰু বিশেষকৈ গ্ৰামাঞ্চলৰ লোকসকল যিহেতু সহজ সৰল এইসকল লোকক এনেধৰণে জালিয়তি কৰি কৰাৰ অভিযোগ উত্থাপন হৈছে এওঁলোকৰ বিৰুদ্ধে। আৰু মন্তব্য আছে আমাৰ হাতত, মন্তব্য শুনাম। কিন্তু তাৰ পূৰ্বে জনাইছোঁ হুজাই জিলাৰ বহু নিবনুৱা শিক্ষিত যুৱক যুৱতীৰ পৰা এওঁলোকে প্ৰবঞ্চনাৰে লাখ টকা লুটি নিয়াৰ অভিযোগ উত্থাপন হৈছে। ইতিমধ্যে চক্ৰটোৰ বিৰুদ্ধে দবকা আৰক্ষী থানাত কেইবাটাও গোচৰ ৰুজু হোৱাৰ লগতে হুজাই থানাতো গোচৰ ৰুজু কৰিছে একাংশ ভুক্তভোগী এজেণ্টে। বহু নিবনুৱা যুৱক যুৱতীৰ পৰা বহু টকা জালিয়তিৰে এনেধৰণে আয়ুষ্মান কাৰ্ডৰ নামত সৰলুকি কৰাৰ অভিযোগ উত্থাপন হৈছে এই দুষ্ট চক্ৰটোৰ বিৰুদ্ধে। মন্তব্য আহিছে, আমি মন্তব্য আগবঢ়াইছোঁ। যোৱা 4-5 মাহমান আগতে আয়ুষ্মান ভাৰত ই কাৰ্ডৰ কাম দিব বুলি মংগলদয়ৰ অফিকালী নামৰ এজন মানুহে আমাৰ পৰা বহু টকা সংগ্ৰহ কৰিছিল আৰু আমি তেখেতৰ কোম্পানী এটা আছে মানসম টেকনলজি নামৰ কোম্পানীটোৰ লগত আমাৰ এটা এগ্ৰিমেণ্ট হৈছিল আৰু সেই এগ্ৰিমেণ্টটোৰ প্ৰতি আমি গভীৰ বিশ্বাসত লয়। আমিও মানুহক তেখেতৰ আমাৰ জৰিয়তে কিছুমান আইডি লৈ দিছিলোঁ কিন্তু দেখা গৈছে যেতিয়া তেখেতে এটা পৰ্টেল বনাই ভুৱা পৰ্টেল বনাই কামবোৰ ষ্টাৰ্ট কৰিছে আৰু কাম ষ্টাৰ্ট কৰাৰ পিছত যিবোৰ কাৰ্ড তাৰ পৰা জেনেৰেট হৈছে প্ৰায়বোৰ কাৰ্ড ডিটেইলছ মিছমেচ, মানে এটা কাৰ্ড হ'লে এই কাৰ্ডখন যেতিয়া চেক কৰোঁ আমি হস্পিটেলত কাৰ্ড ডিটেইলছটো বেলেগৰ নামত ওলায়। তেতিয়া আমি 2-3টা কাম আমি নিজে যেতিয়া কৰিছোঁ প্ৰথমত মানুহক দিয়াৰ আগতে আমি কাৰ্ড 2-3টা কৰাৰ পিছত আমি কামটো বন্ধ কৰি দিছোঁ।